ৰাজ্যত অপৰিৱৰ্তিত আছে বান পৰিস্থিতি। বলিয়া বানৰ তাণ্ডৱে সৃষ্টি কৰিছে সন্ত্ৰাস। বানৰ তাণ্ডৱে চকুলনি কৰাইছে এতিয়া মাজুলীত। ইয়াৰ মাজতেই যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰাজ্যৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত মাজুলীত উপস্থিত হৈ খহনীয়াগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰে। হেলিকপ্টাৰ যোগে মাজুলীত উপস্থিত হোৱা মুখ্যমন্ত্ৰী সোণোৱালে সমগ্ৰ মাজুলীৰ ভয়াৱহ বান পৰিস্থিতি বুজ লোৱাৰ লগতে মাজুলী আৱৰ্ত ভৱনত দলীয় কৰ্মকৰ্তাসকলৰ লগতো আলাপ আলোচনাত মিলিত হয়। লক্ষণীয় যে নিউজ 24 নৰ্থ ইষ্টত বাৰম্বাৰ প্ৰচাৰ কৰা হৈছিল হাতীৰ আক্ৰমণত মাজুলীত মৃত্যু হোৱা ৰুণু কলিতাৰ খবৰ। মুখ্যমন্ত্ৰীয়ে মাজুলী ভ্ৰমণৰ কালচোৱাতেই শোকসন্তপ্ত পৰিয়ালবৰ্গক প্ৰদান কৰা হয় 4,00,000 টকাৰ সাহাৰ্য আৰু আহতসকলক এককালীন সাহাৰ্যৰ চেক প্ৰদানৰ লগতে বিনামূলীয়া চিকিৎসাৰ ব্যৱস্থাৰ কথাও ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। সাংবাদিকৰ আগত ব্ৰহ্মপুত্ৰ বৰ্ডৰ কামৰ সামগ্ৰীয়া গতিৰ কথা উল্লেখ কৰি ব্ৰহ্মপুত্ৰ বৰ্ডে আন্তৰিকতাৰে কাম কৰাহেঁতেন মাজুলীৰ এনে ভয়াৱহ পৰিস্থিতি অলপ হ'লেও ৰক্ষা হ'লহেঁতেন বুলি আক্ষেপ প্ৰকাশ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। কামখিনি আন্তৰিকতাই কৰিব লাগিব। মই দেখিছোঁ যে তেখেতসকলৰ বহুত লেপছ আছে, গতিকে আৰু ইতিমধ্যে আমি অলপতে জলশক্তি মন্ত্ৰী আহিছিল, তেখেতকো আমি কৈছোঁ কথাখিনি, আৰু আগন্তুক দিনত এই বিষয়টোত অধিক তৎপৰতা তেখেতসকলে কাম কৰিব লাগিব আৰু আমিও ৰাজ্য চৰকাৰে চোকা দৃষ্টি ৰাখিম, কাৰণ এতিয়া জলসম্পদ মন্ত্ৰীও আহিছে মোৰ সৈতে। জলসম্পদ বিভাগ আৰু ব্ৰহ্মপুত্ৰ বৰ্ডে মিলিত প্ৰচেষ্টাৰে মাজুলী ৰাইজৰ সহযোগত ইয়াত যিকেইটা চেলেঞ্জেছ আহিছে এই চেলেঞ্জেছ ব্ৰহ্মপুত্ৰৰ পৰা অহা চেলেঞ্জেছবিলাকৰ মিটআপ কৰিব লগা হ'লে তেখেতসকলে একেলগে কাম কৰিব লাগিব। গতিকে তেখেতসকলে কোৱালিটি ইম্প্ৰুভ কৰিব লাগিব, কাৰণ কোৱালিটিটো অলপ তেওঁবিলাকে চোৱা নাই, নোচোৱাৰ কাৰণে এইটো বছৰে বছৰে ৰিপেয়াৰ কৰিব লগা হৈছে। ইয়াক যদি খুব আৰম্ভণিৰ পৰাই যদি অত্যন্ত নিষ্ঠাৰে কামখিনি কৰিলে হয় সেইটো অৱস্থা আজি নহ'ল হয়। যি কি নহওক, আমাৰ তৰফৰ পৰা আমি চোকা দৃষ্টি ৰাখিম, মাজুলী ৰাইজক নিৰাপত্তা দিয়াটো, অসমৰ ৰাইজক নিৰাপত্তা দিয়াটো আমাৰ প্ৰাথমিক কৰ্তব্য। ধন্যবাদ। মাজুলীৰ বান পৰিস্থিতিৰ বাবে ব্ৰহ্মপুত্ৰ বৰ্ডক উন্নত আৰু খৰতকীয়া কাম কৰিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰীগৰাকীৰ। কিন্তু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো ব্ৰহ্মপুত্ৰ বৰ্ডৰ গা লৰিবনে?